নমস্কার, মোৰ মৰমৰ ভাইটি ভণ্টি নাতি পুতি আৰু মোৰ লগৰীয়াসকল, মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আৰু মই এটা নতুন ব্লগ বনাইছোঁ, আজি তোমালোকে চাবা ভাল হয় বেয়া হয় তোমালোকে মোক জনাবা। মই এয়া সৰিয়হ খেতি কৰিবলৈ লৈছোঁ। এই সৰিয়হ তুলিলৈ মই আহি আছোঁ, এয়া এই পথাৰৰ মাজৰ সৰু সৰু ৰাস্তাইদি মই আহি আছোঁ মোক সৰিয়হ তলিলৈ। আৰু মই সৰিয়হখিনি তলি এতিয়া উলিয়াইছোঁহে, মাত্ৰ সিঁচা হোৱা নাই, আৰু কেইদিনমানৰ পাছত সিঁচিব পৰা হ'ব। এতিয়া জাবৰ চাবৰবিলাক বাচি আছোঁ, তাকে তোমালোকে চাবাচোন কেনেকুৱা হ'ব, কি হ'বনো, সৰিয়হ হ'বনে নহ'ব মাটিডৰাত, এই তাকে লৈ জল্পনা চল্পনা কৰি মই এই ব্লগটো বনাইছোঁ, তোমালোকে চাবা। মই চোৱাচোন, এইয়া মোৰ সৰিয়হ তলি দেখিছা, এয়া সৰিয়হ তলি, এয়া জাবৰলৈ উঠিছোঁ, এই জাবৰ এই দমবিলাক জুই লগাব লাগে, জুই লগাবৰ কাৰণে আহিছোঁ দেখিছানে। এই মই এনেই থাকোঁ বুলি নাভাবিবা দেই, মই কিন্তু চব কামেই কৰিব পাৰোঁ, কিন্তু মোক কোনো কামলৈ ভয় নালাগে, যি কাম কৰিব লাগে মই সকলোবিলাক কৰোঁ। দেখিছা তোমালোকক সৰিয়হ তলি কেনেকুৱাকৈ হেৰি কৰিছোঁ, উলিয়াইছোঁ, আৰু কেইদিনমান পাছত সিঁচিম, সিঁচা পাছতো তোমালোকক বনাই দেখুৱাম, চাবা। এয়া দেখিছা, এয়া মই সৰিয়হ তলি জুই দিছোঁ, এয়া জুই লগাইছোঁ মাত্ৰ, আহি জাবৰ জুই দিব লাগে, জুই দিলে সৰিয়হ এই জাবৰবিলাক পুৰি ল'লে সৰিয়হ ভাল হ'ব, ধুনীয়া হ'ব, দেখিছানে। মই এনেই থকা ভকত বুলি কোৱা নাই জানো, এনেই থকা ভকত মই নহয়। এই সৰিয়হ তলিত এই ধুনীয়াকৈ এইবিলাক আছে, এইবিলাক চব যাব লগা জুই লগাম এতিয়া সকলোতে, তোমালোকে চোৱা। দেখিছানে এই জোকা নুমায়ে থাকিছে নহয় বুদ্ধিটোত, এয়া সৰিয়হ তলি জুই লগাই আছো, কিমান ধুনীয়াকৈ মাটিটো, কিমান পৰিষ্কাৰকৈ মাটিটো ওলাই কৰিব, এইবিলাক ধুনীয়াকৈ শুকানবিলাক কাটি লৈ যেতিয়া সৰিয়হ ফুলবিলাক চোৱাচোন, এই ফুলবিলাক কি ধুনীয়া ধুনীয়াকৈ নীলা জীৱনৰ ফুল ফুলি আছে, দেখিছানে, যেন ফুলনিত যেন সজাইহে থৈছে, যেন কোনোবাই ইয়াত বনাই যেন ইয়াত ৰাখিহে থৈছে, দেখিছা কি ধুনীয়া ধুনীয়াকৈ ফুলি আছে, দেখিয়ে মনমোহা এটা পৰিৱেশ লাগি আছে। মোৰ সৰিয়হখিনি কাষতেই এইবিলাকো আছে, এইবিলাকেই হ'ল জাবৰ, এইবিলাক এটা হাল বাই উলিয়াওঁতে এইবিলাকেই আছিলে, এইবিলাক বাই মই হাল বাই উলিয়াইছোঁ মাটিখিনি, কিন্তু এইখিনি ফুলখিনি যেন ফুলনি যেন এখন দলিচা পাৰি থৈছে, দেখিছা যিটো প্ৰাকৃতিক যিটো সৌন্দৰ্য সেইটো ইয়াত বহুত ভৰপূৰ হৈ আছে, গোটেইখন যেনিয়ে চোৱা তেনেই তোমাৰ চকুৰ মনোমোহা এটা একোটা দৃশ্য আছে ইয়াত, প্ৰত্যেক জেগাতেই তুমি গ'লে প্ৰত্যেকটো জেগাই তোমাৰ মনোমোহা হ'ব, ভাল লাগে দেখি। এয়া সৰিয়হ তলি কাষত এয়া ধুনীয়া ধুনীয়া ধান দেখিছা, এইবিলাক ধানবিলাকেই মোৰেই ধান, এয়া দেখুৱাই দিয়াচোন তোমাৰ কি ধুনীয়া ধুনীয়া ধান হৈছে দেখিছা, এইবিলাক ধানবিলাকতো কাটিবই হ'ব আৰু কেইদিনমানৰ পাছত, অলপমান কাটিব হৈছে, অলপমান হোৱা নাই, এতিয়া কলা পকা দিছে, এইবিলাক সময়মতে দাম, এই সৰিয়হো চোৱা খেতিও কৰা হৈছে, লগতে ধানখিনিও চাই থকা হৈছে। তোমালোকে এটা তোমালোকক মই এটা গান গাই হেৰি কৰি ডেন্স এটা অকণ মাৰিছোঁ দেই, তোমালোকে চোৱা অকণমান জমনি কৰি তোমালোকে হেৰি হাঁহিব পাৰিবা। ঐ পকা ধানৰ মাজে মাজে সৰু সৰু আলি, সৰু সৰু আলি, ধান পাতে কাটে তেজ ডোঙা বান্ধে, যাওঁ কিনে যাওঁ খোজেৰে নাওঁ। আৰু বিহু বিহু ডেন্স এটাকে লগাই দিছোঁ বাৰু দেই, বিহু গানৰ এটা নাচ বিহু নাচটা তোমালোকক লগাই দিছোঁ, ধুনীয়াকৈ তোমালোকে চোৱা। এই ৰ'দৰ টিংটিঙীয়া ৰ'দ, ৰ'দখনতে আহি এয়া হেৰি তোমালোকক চাবৰ কাৰণে মই ব্লগ বনাই আছোঁ দেই, বাৰু বিহু এটা মতে নাচটা নাচি দিছোঁ তোমালোকে চাবা। ধানে দাই গলা পাছলৈ ঐনা, আতালা পাছলৈ ঐনা, আতালা এৰিলাও এনে অৰ্থ, যেনেকৈ এৰিলা চেনে অৰ্থ, অকেটি চেনে অৰ্থ, অকেটি চেনেকৈ নেৰিবা মোক, এই জমনিকে বুজো। আগতে আমি এনেকুৱা ধাননি পথাৰৰ মাজত একোটাহঁত মাহঁতে দেউতাহঁতে ধান কাটি থাকে, আমি ইয়াত একোটা খেল খেলিছিলোঁ, কিন্তু আজিকালি খেলবিলাক দেখিবলৈ পোৱা যোৱা নাই, দেখাও নাই শুনাও নাই। বাৰু মই খেলটো মই আৰম্ভ কৰি দিছোঁ, তোমালোকে চাবাচোন আমি কেনেকুৱা খেল খেলোঁ। আমি এনেকুৱা এনেকুৱা আগতে আমি খেল খেলোঁ দেই, দুটা তিনিটা গোট খাই লৈ আমি এনেকুৱা খেল খেলি থাকোঁ। আজিলৈ ব্লগটো মই ইমানতে সামৰণি মাৰিছোঁ,
আৰু তোমালোকৰ যদি চাই ভাল পোৱা লাইক শ্বেয়াৰ কমেন্ট কৰিবা আৰু কমেন্ট কৰি আৰু সাবস্ক্রাইব কৰি দিবা কমেন্টত তোমালোকে যেন মোৰ যিবিলাক ভুল ভ্ৰান্তি হয় সেইবিলাক যেন তোমালোকে মোক শুধৰাই দিয়া ধন্যবাদ থাকিল তোমালোকলৈ।